আহ দুই তাৰিখত আমাৰ এটা জেনেৰেল মিটিং হৈছিলে আমাৰ তেজপুৰত আৰু তাত এটা এক্সিকিউটিভ তাত এটা প্লানিং বনোৱা হৈছিল যে পাব্লিকৰ যিটা যিটো আপীল আছিলে যে সেই আপীলৰ হিচাপত আজিৰ মিটিংটো কৰা হ'ল যিহেতু আদিবাসী ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট কাউন্সিল এটা আদিবাসীৰ নামত গঠন হোৱাত ইয়াত এটা ডিপাৰ্টমেণ্ট দেখা পালে ৰাইজবিলাকে আদিবাসী ৰাইজবিলাকে যে তাত টি ট্ৰেপছ ৱেলফেয়াৰ বুলি তো সেই ডিপাৰ্টমেণ্টটোক আমাৰ আদিবাসী কেতিয়াও একচেপ্ট নকৰে যিহেতু পোন্ধৰ ছেপ্তেম্বৰ টু থাউজেণ্ড টুৱেণ্টি টুত আদিবাসী একত হৈছে আৰু ইয়াত যদি আৰু টি ট্ৰাইবছ ডিপাৰ্টমেণ্ট বুলি এটা থাকে তেতিয়াহ'লে আমাৰ এই আদিবাসী একটক অপমান কৰা হ'ব গতিকে আমাৰ আদিবাসীক যদি অপমানেই কৰা হয় তেতিয়াহ'লে এনেকুৱা টাইপৰ ডিপাৰ্টমেণ্টক নালাগে বুলি আমাৰ আদিবাসী ৰাইজে কৈছে সেই বস্তুটোক আমাক কোৱাৰ কাৰণে আশাই লীড লৈ পেলাই গোটেই আদিবাসীৰ সমাজবিলাকক লৈ পেলাই ইয়াত এটা আলোচনা হ'ল আৰু ইয়াত আমাৰ কাউন্সিলৰ সকলো সদস্যবিলাক আছিল তেখেতসকলৰ লগত মানে বাদ বিবাদ হ'ল আৰু তেখেতসকলৰ লগত ধুনীয়া এটা আলোচনা হোৱাৰ পিছত তেখেতসকলে স্পষ্ট কৰি দিলে যে ইয়াত আদিবাসী কাউঞ্চিল হয় আদিবাসী ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট কাউন্সিল হয় সিটোৰ কাৰণে কোনো আদিবাসীক বাদ দি পেলাই এক্সট্ৰা কোনো নাম ইয়াত দিয়া নহ'ব আৰু যোনটো আদিবাসী টি ট্ৰাইপছ নাম লগাইছে সেই টি ট্ৰাইপছ নামটো ইয়াত নাথাকিব বুলি তেখেতসকলে প্ৰতিশ্ৰুতি দিছে গতিকে আজি ৰাইজে ক্লিয়াৰ হৈ গৈছে তাত কোনো টি ট্ৰাইপছ ডিপাৰ্টমেণ্ট নাথাকে বা যদি ইটো যদি থাকে তেতিয়াহ'লে গোটেই অসমত আন্দোলন কৰবাৰ কাৰণে আদিবাসী সমাজ বিভিন্ন আমাৰ আদিবাসীৰ যিমানটা সংগঠন আছে যিমানটা জাতি আছে তেখেতসকলে স্পষ্ট কৈ দিছে যে এইটো নাম যদি থাকে তেতিয়াহ'লে গোটেই অসমত আন্দোলন কৰিবৰ কাৰণে বাধ্য হৈ যাব যিটো আমাৰ আদিবাসী একতক অপমান কৰা হ'ব সেই অপমানটো কেতিয়াও আমাৰ আদিবাসী ৰাইজে মানি নলয় গ্ৰহণ নকৰে সেইটোৰ কাৰণে আজিৰ মিটিঙত সেইটো বস্তুটো স্পষ্ট হ'ল লগতে যিটো আদিবাসী কাজ চাৰ্টিফিট পিকিটৰ অপৰাধ বহুত ডাঙৰ ষড়যন্ত্ৰ চলি আছে বহুত ডাঙৰ এটা লেনদেন বিক্ৰী হৈ আছে গতিকে সেইটো চাহ জনগোষ্ঠী জাতীয় মঞ্চে যিটো কাষ্ট চাৰ্টিফিকেট দি পেলাই গোটেই জাতিৰ অপমান কৰিছে আৰু ইয়াত বহুত ডাঙৰ এটা ৰহস্য সোমাই আছে তাৰ লৈ পেলাই আমাৰ ৰাইজবিলাক আহি উঠি আহি আহিছে আৰু তেখেতসকলে কৈছে ইয়াৰ ওপৰতে ব্যৱস্থা হ'ব লাগে সেইটোৰ কাৰণে আজিৰ মিটিঙৰ ৰিজুলেশ্যন হিচাপত যি চাহ জনগোষ্ঠী জাতীয় মঞ্চই যিকেইটা কাষ্ট চাৰ্টিফিকেট দিয়াত যিটো খিল খেলি মেলি কৰিছে যিটো মানে দুই নম্বৰী ক'ব লাগিব সেইটো কৰিছে তাৰ ওপৰত চৰকাৰক আমি দাবী জনাইছোঁ আজিৰ ৰিজ'লেশ্যন যোগেদি যে ইহঁতৰ ওপৰত বিষ ব্যৱস্থা হ'ব লাগে আৰু টুৱেণ্টি নাইন মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি টুৰ পৰাই যিমান কাষ্ট চাৰ্টিফিকেট দিয়া হৈছে তাৰ ওপৰত উচিত তদন্ত হ'ব লাগে আৰু যিবিলাক কাষ্ট চাৰ্টিফিকেট দিয়া হৈছে সেইবিলাক মানুহে সঁচাকৈ এইবিলাক মানুহ পাইছে না বেলেগ মানুহক তাত বিক্ৰী কৰা হৈছে তাৰ ওপৰতো মানে হিচাপ কিতাপ কৰিব লাগে তাৰ ওপৰতো তদন্ত লগাব লাগে সেইটোৰ কাৰণে আজিৰ মিটিংটো সিদ্ধান্ত লোৱা হৈছে আৰু লগতে কৈছে যিহেতু বাৰে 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 তাত ধুনীয়াকৈ লিখা আছে গভাৰ্মেণ্ট ন'টিছফিকেশ্যনত যে তাত চাহ জনগোষ্ঠী প্ৰাক্তন চাহ জনগোষ্ঠী লিখিবই নোৱাৰে তাৰপিছতো লিখি ৰাখিছে তাৰ কাৰণে কোন মানুহবিলাক হয় ইয়াত জড়িত থকা মানুহবিলাক যিবিলাক ইয়াত আজি ষড়যন্ত্ৰ কৰি আছে এটা জাতিৰ নামৰ লগত হিষ্ট্ৰীৰ লগত কালচাৰ লগত ভাষাৰ লগত খেলি মেলি কৰি থকা মানুহবিলাক কোন এজেণ্ট হয় সেইবিলাকৰ ওপৰতো চৰকাৰীভাৱে সিহঁতক আইনৰ যোগেদি তেখেতসকলক কৰায়ত্ত কৰিবৰ কাৰণে চৰকাৰক দাবী জনাইছে আজিৰ মিটিঙৰ যোগেদি দাবীজনে প্ৰস্তাৱ লৈ দাবী জনোৱাৰ উপৰি আপোনালোকে আগন্তক সময়ত গোচৰ ৰুজু কৰিম বুলি ভাবিছে এই সন্দৰ্ভত নিশ্চয় আমি চৰকাৰক এটা ডেডলাইন দি আছোঁ সেই ডেডলাইনৰ ভিতৰত যদি নকৰে তেতিয়াহ'লে গোটেই ডিষ্ট্ৰিকত তেখেতসকলৰ ওপৰত আমি আইনগতভাৱে আমি ব্যৱস্থা ল'বৰ কাৰণে বাধ্য হৈ যাম আৰু অলৰেডি আজিৰ সিদ্ধান্তও হৈছে তেখেতসকলৰ ওপৰত মানে গোচৰ ৰুজু ৰুজু কৰা হ'ব ডিষ্ট্ৰিক্ট ৱাইজত স্পষ্ট কথা যিবিলাকে নিজৰ কালচাৰ হিষ্ট্ৰীৰ কথাটোক মানি ল'ব নোখোজে নোৱাৰে বা যিবিলাক নিজৰ অৰিজিনেল কালচাৰ আৰু ভাষা জাতিটোক যদি চিনিব নোৱাৰে তেখেতসকলে আৰু কি কৰিব সেইটোৰ কাৰণে তেখেতসকলে যিয়ে কওক তাত আমাৰ ক'ব লগা একো নাই বাট এতিয়া কমচে কম একদম গাঁৱৰ পৰা লৈ বাগানৰ মানুহ নিজৰ আইডেণ্টিটীক যে চিনি পাইছে আৰু নিজৰ আইডেণ্টিটি অৰিজিনেল নামত যে থাকিব খুজিছে এইটোৱে মানে চবতকৈ ডাঙৰ কথা আৰু লগতে আশাই একো বেয়া নাপায় আশাৰ এগেঞ্চত যিয়ে যিয়ে কওক কিন্তু আশাই সদায় আন্দোলন কৰিব সদায় ফাইট কৰিব ফৰ দ্য চেক অফ অৰিজিনেল আইডেণ্টিটি আৰু এই আইডেণ্টিটি আদিবাসীৰ যিমান জনগোষ্ঠী আছে সিহঁতক দিয়াৰ কাৰণে আমি সদায় লাগি থাকিম এইটোৱে আমাৰ প্ৰমিচ কোনোবা ভাল পায় বেয়া পায় তাক আমাৰ ক'ব লগা নাই কোনোবা আমাক ছাপৰ্ট কৰক নকৰক তাৰ লগতো কথা নাই সেইটোৰ কাৰণে আশাৰ একদম স্পষ্ট আশা ইজ অলৱেজ ষ্টেণ্ডিং ফৰ দ্য ছ'চাইটি আৰু এইটোৱেই কাম কৰি যাব য'ত নেকি আমাৰ আইডেণ্টিটি বাচিব আমাৰ হিষ্ট্ৰি বাচিব আৰু য'ত নেকি আমাৰ ফাণ্ডামেণ্টেল ৰাইট মৌলিক অধিকাৰ আৰু ভাৰতৰ কনষ্টিটিউচনেল প্ৰটেকশ্যনৰ কাৰণেহে আমি আন্দোলন কৰি আছো তাৰ সেইটো কাৰণে কোনোবা বুজি নাপাই পেলাই যদি আমাক ছাপৰ্ট কৰা নাই তাত আমি একো বেয়া নাপাওঁ একদম